ৰেড বিউটি 2020-23 মডেলৰ হয় 15 অলপমান কম বাজেটত কোনোবা যদি MT15 বিচাৰি আছে ধুনীয়া কণ্ডিশ্যনত আছে গাড়ীখন আপুনি ব্লেক কালাৰৰ ৰাইডাৰ বহুত ডিমাণ্ড ব্লেক কালাৰ জানে ধুনীয়া কণ্ডিশ্যন আছে গাড়ীখন 2021 ৰ লাষ্টৰ অলমোষ্ট 22 ৰ গাড়ী হয় আৰু এখন হিমালয়ান দেখাবলৈ গৈ আছো একদম ওয়েল মেইনটেইন এইখনতো বহুতখিনি এক্সেসৰিজ লগোৱা আছে আপোনাৰ লেগ গাৰ্ডৰ পৰা পেনিয়াৰ্ছৰ পৰা গোটেইখিনি এভেইলেবল আছে টায়াৰো ব্ৰেণ্ড নিউ আছে দুটাও আগৰ পিছত দুটাও ব্ৰেণ্ড নিউ টায়াৰ তো গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে পুনৰবাৰ ছেকেণ্ড হেণ্ড বাইকৰ বকৰ পৰা উপস্থাপন লাগে বুলি বহুতে কমেণ্ট কৰি আছিলে ফাইনেলি আজি ইউনিটি মটৰ্ছত আহিছোঁ আৰু ডিলাৰৰ পৰা চিন্তু আছে মোৰ সৈতে চিন্তু স্বাগতম জনাইছোঁ মোৰ ভিডিঅ'ত বহুত দিনৰ মূৰত আহিলোঁ ধন্যবাদ আহাৰ কাৰণে ইমৰান দা হয় তো আজি আমি ইউনিটি মটৰ্ছৰ ষ্টক দেখাবলৈ গৈ আছোঁ আপোনালোকক আচ্ছা কিমান মান টকাৰ পৰা পাব 27,000 পৰা পাই যাব 27,000 টকাৰ পৰা আজি বাইক পাব গাইজ গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব যিখন গাড়ী আপোনালোকে ল'ম বুলি ভাবি আছে বা বাইক এখন স্কুটি এখন ল'ম বুলি ভাবি আছে মোৰ এই ভিডিঅ'ৰ মাধ্যমেৰে আজি পাব পাৰে কিবা এটা চাই দিব কিবা এটা চাই দিম যিহেতু কাষ্টমাৰে অলপ বাৰ্গেনিং কৰি ভাল পায় হয় কিবা এটা মই যোনটো দাম কওঁ সেইটো ফিক্স নহয় কিবা অলপ নেগোচিয়েট হ'ব হৈ যাব বাকি ডকুমেণ্টছটো এক্সট্ৰা ৰাখিছোঁ আচ্ছা এক্সচেঞ্জ ৰিফাইনেন্স গোটেইখিনি ফেচিলিটি এভেইলেবল আছে ওকে ৰিফাইনেন্সৰ কথাটো কৈ দিওঁ মই ৰিফাইনেন্স আমাৰ কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰ' এই দুটা ডিষ্ট্ৰিক্টে বৰ্তমান হৈ আছে ওকে বাকি ডকুমেণ্টছখিনিও মই এবাৰ কৈ দিওঁ নৰ্মেল ডকুমেণ্টছ এইখিনি মানুহ থাকে আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ আইডি বেংক পাছবুক ATM এইখিনি হ'লে আপোনালোকৰ ফাইনেন্স হৈ যাব আৰু মিনিমাম বয়স আপোনাৰ 21 বছৰ হ'ব লাগিব আচ্ছা মিনিমাম 21 বছৰ হ'ব লাগিব আৰু ফাইনেন্স ৰিলেটেড যদি কিবা কথা থাকে আপোনালোকে কল কৰি ল'ব স্ক্ৰীনত নাম্বাৰ আহি আছে এবাৰ নতুন ভিউৱাৰ্ছখিনিৰ কাৰণে ধুনীয়াকৈ এড্ৰেছটো জনাই দিব নতুন ভিউৱাৰ্ছৰ কাৰণে এড্ৰেছখিনি মই কৈ দিওঁ এড্ৰেছটো হ'ল আমাৰ প্ৰপাৰ আপোনাৰ বকো তুৰুকপাৰা আপোনালোকে যদি গোৱালপাৰা ফালৰ পৰা আহে তেতিয়াহ'লে বকো টাউন ক্ৰছ কৰিব লাগিব আচ্ছা বকো টাউন ক্ৰছ কৰিলে আপুনি আমাৰ ডিলাৰ অপজিটত এখন নৱৰে হাইস্কুল আছে স্কুলখনৰ ঠিক ফ্ৰণ্টে আমাৰ ডিলাৰটো আছে আৰু যদি আপোনালোকে গুৱাহাটী ফালৰ পৰা আহে তেতিয়াহ'লে ইণ্ডিয়ান অইল পাৰ কৰিলে পাই যাব মানে আকচিয়া ক্ৰছ কৰিলে পাই যাব আৰু ফোন নম্বৰ দিয়া আছে গুগল মেপতো লোকেশ্যন আছে আচ্ছা যেনেকুৱাকৈ হওক আপুনি ফোন কৰিলে হ'ল আমি গুগল লোকেশ্যনত দিয়াই আছে আপোনালোকে হাইৱেৰ ওচৰতে চাব পাৰে গাড়ী গৈ আছে গতিকে যদি আহে চিনি নাপায় হোৱাত অসুবিধা হয় আপোনালোকে কল কৰিলে হ'ল চিমটোক কল কৰিলে হ'ল নাম্বাৰ আহি আছে স্ক্ৰীনত তো দেৰি নকৰোঁ নে কি কয় ষ্টাৰ্ট কৰোঁ আজি অ'কে প্ৰথম R15 পৰা ষ্টাৰ্ট কৰোঁ নে কি কয় প্ৰথম গাড়ী আজি আমি R15 পৰা ষ্টাৰ্ট কৰিম R15S এইখন ভাৰ্জন 3S মাত্ৰ এই 8 মাহ হৈছে 8 মাহ হৈছে ৰানিং কিলোমিটাৰ 7,000 আচ্ছা প্ৰাইচ ৰাখিছোঁ 1,35,000 ওকে চিল ইঞ্জিন পাব যোনখন গাড়ীৰ কষ্টিং আপোনাৰ নতুন 2 লাখ টকা আহে আপুনি ভাবি চাওক 8 মাহত 7,000 চলা গাড়ী একো নহয় 1,35,000 ইউনিটি মটৰ্ছে দি আছে মানে আধা দামতে পাই যাব আপুনি ওকে নেক্সট কওক ডাউন পেমেণ্ট 45 কৰিলে ওলাই যাব 45 আচ্ছা মাত্ৰ 45,000 টকা ডাউন পেমেণ্ট এইখন লৈ যাব পাৰিব নেক্সট R15 ভাৰ্জন 4 2022 ৰ মডেল হয় আচ্ছা আপোনাৰ M মডেল এইখন একদম টপ মডেল হয় 27,000 কিলোমিটাৰ ৰানিং আছে টায়াৰ দুটাও ব্ৰেণ্ড নিউ লগাই দিছোঁ আচ্ছা আৰু এইখনৰ প্ৰাইচ দেখিছোঁ আমি 1,38,000 আচ্ছা 1,38,000 48,50,000 ডাউন পেমেণ্ট কৰিলে ওলাই যাব আচ্ছা নেক্সট কওক R15 ভাৰ্জন 4 আৰু এখন আছে ব্লু কালাৰত ৰেচিং ব্লু খুব ধুনীয়া কালাৰ হয় বহুতে ডিমাণ্ড কৰে এইটো কালাৰ 2023 মডেলৰ হয় 1,46,000 প্ৰাইচ ৰাখিছোঁ আচ্ছা 146 এইখনো 60 মান দিলে ওলাই যাব 55 দিলে ওলাই যাব আচ্ছা কওক R15 ভাৰ্জন 4 যদি কোনোবা অলপমান কম বাজেটত বিচাৰি আছে 2021 ৰ লাষ্টৰ মডেল হয় অলমোষ্ট 22 ৰ গাড়ী 24,000 কিলোমিটাৰ ৰানিং আছে প্ৰাইচ ৰাখিছোঁ এইখনৰ 1,35,000 আচ্ছা এইখন 45 কৰিলে ওলাই দিম আচ্ছা R15 লাগিলে মানে ভিজিট কৰিব পাৰে চাওক লাইন হৈ আছে লাইন আপ চাই লওক আপোনালোকে নেক্সট এখন আছে RS 200 একচুৱেলি ৰাস্তাৰ কাৰণে গাড়ীবিলাক অলপমান মেইনটেইন কৰিব পৰাত অলপ অসুবিধা হৈ আছে আমাৰ একদম ৰাস্তাৰ কাৰণে অসুবিধা হৈ আছে তো গাড়ী আপুনি অলপ ইগনোৰ কৰক লেটাৰটো বাকী লোৱাৰ টাইমত আমি ৱাশ্বিং পলিচিং গোটেইখিনি আপোনাক কৰাই দিম 2022 ৰ মডেল হয় 24,000 কিলোমিটাৰ ৰানিং আছে ওকে 1,05,000 টকা ৰাখিছোঁ এইখনৰ দাম 1,05,000 নতুন ল'লে কিমান পৰে নতুন আপোনাৰতো 2 লাখৰ ওপৰত পৰে এতিয়া 2 লাখৰ ওপৰত পৰি যায় আচ্ছা MT15 কওক MT15 বহুত ডিমাণ্ড MT15 ৰ 2022 ৰ মডেল হয় আচ্ছা 29,000 কিলোমিটাৰ ৰানিং আছে ওকে আৰু এইখনৰ প্ৰাইচ দেখিছোঁ আমি 1,42,000 আচ্ছা 1,42,000 টকা তো লৈ যাব পাৰিব এইখনো ফাইনেন্স হ'ব 2 বছৰ 3 বছৰ লাষ্ট কিমান বছৰ হয় 3 বছৰলৈকে হৈ যাব মেক্সিমাম 3 ইয়াৰ্ছ ওকে নেক্সট কওক নেক্সট কোনোবাই যদি কম টকাত ভাল খানা বিচাৰি আছে 200 BS4 ল'ব পাৰে হয় একদম কমত দিম এইখনৰ ডকুমেণ্টছো মই এক্সট্ৰা দিব নালাগে 78,000 দিয়ক আৰু লৈ যাওক এইখন আচ্ছা 78,000 টায়াৰে আপোনাৰ 4,000 টকা টায়াৰ লাগি আছে নতুন টায়াৰ আচ্ছা চাই লওক টায়াৰ ধুনীয়া হৈ আছে কালাৰ চালাৰ গোটেইখিনি ধুনীয়া হৈ আছে নেক্সট কওক অলপ যদি মাইলেজ ছেগমেণ্টত গাড়ী লাগে বৰ্তমান নতুন এখন আহিছে N150 বুলি কয় এখন পালচাৰৰ বাজাজৰ হয় 2024 ৰ মডেল হয়
78,000 দাম ৰাখিছোঁ। 78,000 নতুন ল'ব গ'লে 150 160 155 মান পৰে এইখন। 155 মান পৰি যাব। আচ্ছা বহুতৰে ডিমাণ্ড ডমিনাৰ 400 ব্লেক গ্ৰীণ কালাৰ। আচ্ছা 2021 মডেল হয়, 31,000 কিলোমিটাৰ ৰানিং আছে আৰু এইখনৰ প্ৰাইচ দেখিছোঁ আমি 1,56,000। ওকে এলয়টো কোম্পানী ভিতৰত আহে? কোম্পানী ফিটেড আহে, এইটো ডায়মণ্ড কাট এলয়, কোম্পানী ফিটেড আহে এইটো আপোনাৰ একদম টপ মডেল হয় এইখন আৰু এইটো কালাৰৰ বহুত ডিমাণ্ড আছে ডমিনাৰৰ। আচ্ছা নেক্সট কক মেষ্ট্ৰ 27,000ত পাই যাব এইখন। 27,000 আচ্ছা মাত্ৰ 27,000 গাড়ী আছে। 2017 গাড়ী, বেছি পুৰণা নহয়। আপোনালোকে নাভাবিব যে কমত পাই আছে, বহুত পুৰণা গাড়ী। 2017 গাড়ী আপোনালোকে লৈ বিন্দাছ চলাব পাৰিব। নেক্সট কক 2023 ৰেজেডাৰ, হয় 10,000 কিলোমিটাৰ ৰানিং আছে, 65,000। 65,000 ওকে নেক্সট কক নেক্সট ডিঅ' 2022 লাষ্টৰ গাড়ী হয়। আচ্ছা 58,000 আহিব। 58,000 এইখনটো ফাইনেন্স নহ'ব কিজানি? হ'ব, ফাইনেন্স হৈ যাব, 22 গাড়ী হৈ যাব। আপুনি ডাউন পে'মেণ্ট 20,000 কৰিলে ওলাই যাব। ওকে নেক্সট খুব ইউনিক গাড়ী FZX 2023 মডেল হয়, 22,000 কিলোমিটাৰ ৰানিং আছে, ওকে ধুনীয়া কণ্ডিশ্যন আছে গাড়ীখন আৰু এইখনৰ প্ৰাইচ দেখিছোঁ আমি 85,000। 85,000 মডেল হয়, 2023 গাড়ী 85,000 আপোনালোকে পাই আছে। তো যদি ল'ব বিচাৰে এইখনো ফাইনেন্সৰ সুবিধা লৈ ল'ব পাৰিব। নেক্সট কক এণ্ট্ৰক ৰেচ XP টপ মডেল, 2023 মডেল হয়, 75,000 আহিব। ওকে এণ্ট্ৰক থৰ এডিশ্যনৰ হয়, মাৰ্বেল এডিশ্যন। আচ্ছা 2023 মডেল হয়, 75,000 আহিব। ওকে ৰাইডাৰ কক ৰাইডাৰ বিচাৰি থাকে মাইলেজৰ কাৰণে বহুত মাইলেজৰ কাৰণে খুব ধুনীয়া গাড়ী এইখন, 65+ মাইলেজ দিয়ে। আচ্ছা আৰু ৰানিং কিলোমিটাৰ হৈছে এইখন 9,000 কিলোমিটাৰ, 2023 মডেল হয়। আচ্ছা প্ৰাইচ দেখিছোঁ এইখন 75,000। 75,000ত 65+ মাইলেজ থকা আপোনালোকে ৰাইডাৰ এখন যদি ল'ম বুলি ভাবি আছে, য়েল্ল' কালাৰত ইউনিক কালাৰ, কোনোবাই যদি ইউনিক কালাৰ বিচাৰে য়েল্ল' কালাৰ ল'ব পাৰে। এইখন ডাউন পে'মেণ্ট কিমান দিব লাগিব ফাইনেন্স যদি কৰে? 30,000 মান দিলে ওলাই যাব। 30 নহয়, 25 মান দিলে ওলাই যাব। 25 মানতে ওলাই যাব। ওকে নেক্সট আকৌ এখন MT-15 আছে। MT-15 অলপমান কম বাজেটত কোনোবাই যদি MT-15 বিচাৰি আছে, ধুনীয়া কণ্ডিশ্যনত আছে গাড়ীখন, আপুনি চাব পাৰে। 2021 মডেল হয়। আচ্ছা আৰু এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 1,16,000। 1,16,000 পাব। 1,16,000 23 গাড়ী 1,16,000ত আপোনাৰ 30,000 ডাউন পে'মেণ্ট কৰিলে ওলাই দিম মই এইখন। ওকে নেক্সট আকৌ এখন ডমিনাৰ আছে কওক। ডমিনাৰ 250 ব্লেক কালাৰ, হয় একদম নতুন গাড়ী, ব্ৰেণ্ড নিউ গাড়ী। আচ্ছা আপোনাৰ অকল 8 মাহ হৈছে বয়স। আচ্ছা 8 মাহ হৈছে আৰু 6,000 কিলোমিটাৰ চলিছে আপোনাৰ। টায়াৰটো দেখাই দিব পাৰে, একদম ধুনীয়া আছে গাড়ী, চাই লওক ৱেল মেইনটেইন গাড়ী হয়, নতুন গাড়ী আৰু এইখন চাব লগা নাই একো। হয় আৰু এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 1,56,000। নতুন কিমান পৰে? এইখন আপোনাৰ মোটামুটি 235 পৰি যায়। 235 পৰি যায়। অনলি 6,000 ৰানিং গাড়ী, 6,000 ৰানিং আৰু 8 মান্থছ হ'ল। ওকে বুলেট কক ক্লাছিক 350 সিগনেল মডেল, 2020 BS6 মডেল হয়, 32,000 কিলোমিটাৰ ৰানিং হৈছে। আৰু এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 1,22,000 টকা। ওকে চিল ইঞ্জিন পাব? চিল ইঞ্জিন পাব। কিবা ৱাৰেণ্টি আছে নেকি ডিলাৰৰ ফালৰ পৰা? আছে দাদা আছে। আমাৰ ফালৰ পৰা আপোনাৰ যি গাড়ী পাৰ্চেছ নকৰে কিয় আপোনাৰ 1 মাহৰ ইঞ্জিন ৱাৰেণ্টি আমাৰ ফালৰ পৰা পাই যাব। আচ্ছা নেক্সট কক নেক্সট মেটিঅৰ 350, একদম টপ মডেল হয় এইখন, এইবিলাক গোটেই কোম্পানী ফিটেডে আহে। গাড়ীটো অলপ লেতেৰা হৈ আছে, একদম টপ মডেল হয় এইখন, 2023 মডেল। আৰু প্ৰাইচ দেখিছোঁ এইখন 1,46,000। আচ্ছা 146 265 পৰে দাদা এইখন, বৰ্তমানে এইটো কালাৰে ডিলাৰৰ টপ মডেলত চলি আছে। আচ্ছা 265 নতুনত পৰে আৰু আমি দি আছোঁ 146, মানে ভাবি লওক আপুনি আধাতকৈ কমত পাই আছে। আচ্ছা নেক্সট এণ্ট্ৰক থৰ এডিশ্যনৰ 2024 এপ্ৰিল মাহৰ গাড়ী হয়, 11,000 কিলোমিটাৰ ৰানিং আছে। প্ৰাইচ ৰাখিছোঁ এইখনৰ 78,000। 78,000 40 মান দিলে ওলাই যাব? 40 নালাগে, 25-30 দিলে ওলাই যাব। ওকে নেক্সট হাণ্টাৰ 350, 2023 মডেল হয়, 25,000 কিলোমিটাৰ ৰানিং আছে। আৰু প্ৰাইচ ৰাখিছোঁ এইখনৰ 1.5 লাখ টকা, 1,50,000। আচ্ছা 1.5 লাখ টকাত পাব। আৰু এখন আছে হাণ্টাৰ ৰেবেল ব্লেক টপ মডেল, ফুল্লি এক্সেচৰিজেদি লোডেড হৈ আছে গাড়ী। আচ্ছা 29,000 কিলোমিটাৰ ৰানিং আছে, ফাৰ্ষ্ট অনাৰ গাড়ী হয়। প্ৰাইচ ৰাখিছোঁ এইখনৰ 1,43,000। 143 53,000 কৰি ওলাই দিম। হিমালয়ান 2023 মডেল হয়, 24,000 কিলোমিটাৰ ৰানিং আছে, ধুনীয়া কণ্ডিশ্যনত আছে, ৱেল মেইনটেইন কণ্ডিশ্যনত আছে। কোনোবা যদি ল'ম বুলি ভাবি আছে হিমালয়ান, এইটো মডেল বৰ্তমান ডিলাৰত নাপায়, আপোনালোকে জানে, বহুত ডিমাণ্ড। আৰু এইখনৰ প্ৰাইচ দেখিছোঁ আমি 1,66,000। 166 আৰু এখন হিমালয়ান আছে আপোনালোকক মই দেখুৱাই আছোঁ, এইখনৰ প্ৰাইচ আহিব আপোনাৰ 166। নেক্সট এখন ৰেড কালাৰত R15 আছে কওক। ৰেড বিউটি 2023 মডেলৰ হয়, R15 ভাৰ্জন 4, 26,000 মান ৰানিং আছে চাগে, চাব লাগিব, এপ্ৰক্সিমেট সেইখিনিয়ে থাকিব। আৰু এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি
1,46,000 146 পাই যাব 146 এখন 46 তো ডাউন পেমেন্ট কৰি দিব পাৰিব 46 না 56 কৰিব লাগিব মানে আপোনাৰ ম্যাক্সিমাম গাড়ীত হেভি গাড়ীত আমাৰ 90,000 ওপৰত লোন নাহে আচ্ছা 90,000 ওপৰত লোন কৰিব লগা হ'লে আপুনি আৰু এক্সট্ৰা ডকুমেন্টছ দিব লাগিব ওকে পালসাৰখন পালসাৰ 125 2024 ৰ মডেল হয় 24 জানুৱাৰী হ'ব চাগে আচ্ছা 7,000 কিলোমিটাৰ ৰানিং আছে হয় 83,000 আহিব 83 ট্ৰক 2023 মডেল হয় হয় ৰেচ এডিশন হয় এখন আচ্ছা আৰু এখনৰ প্ৰাইস দেখিছো আমি 73,000 ৰিফাইনেন্স হ'ব 2 বছৰ মানৰ হৈ যাব ডিফেন্স হৈ যাব নেক্সট আকৌ এখন ব্লেক কালাৰৰ ৰাইডাৰ ব্লেক কালাৰৰ ৰাইডাৰ বহুত ডিমান্ড ব্লেক কালাৰ জানে হয় ধুনীয়া কণ্ডিশ্যন আছে গাড়ীখন আচ্ছা। 2021 ৰ লাষ্টৰ অলমোষ্ট 22 ৰ গাড়ী হয় ওকে একদম মিনিমাম প্ৰাইজত দিম 58,000 58 লৈ যাব পাৰিব ৰাইডাৰ আচ্ছা নেক্সট হিমালয়ান কক নেক্সট আৰু এখন হিমালয়ান দেখাবলৈ গৈ আছো একদম ৱেল মেইনটেইন এইখনতো বহুতখিনি এক্সেসৰিজ লগোৱা আছে আপোনাৰ লেগ গাৰ্ডৰ পৰা পেনিয়াৰ্ছৰ পৰা গোটেইখিনি এভেইলেবল আছে টায়াৰো ব্ৰেণ্ড নিউ আছে দুটাও আগৰ পিছত দুটাও ব্ৰেণ্ড নিউ টায়াৰ 2023 ৰ মডেল হয় হয় আৰু 29,000 মান আছে চাগে এইখনৰ ৰানিংটো চাব লাগিব হয় ফাৰ্ষ্ট অনাৰ গাড়ী হয় আৰু এইখনৰ প্ৰাইস দেখিছো আমি 1,66,000 166 মানে 75 কৰিলে ডাউন পেমেন্ট ওলাই যাব আচ্ছা 70 প্লেজাৰ এখন 2022 ৰ মডেল হয় আচ্ছা আৰু এইখন আপোনালোকে একদম কমত পাই যাব 45 ত পাই যাব 45 ত এইখন আপোনালোকে মোক 5,000 ডাউন পেমেন্ট কৰিলে মই ওলাই দিম এইখন 5,000 টকাত যদি কোনোবা ডাউন পেমেন্ট একদম কম আছে মোক 5,000 টকা ডাউন পেমেন্ট কৰক আৰু আপোনালোকে লৈ যাব এইখন আচ্ছা মাত্ৰ 5,000 টকা ডাউন পেমেন্ট দি এইখন লৈ যাব পাৰিব টকা চিন্তিৰ সৈতে মিলি পেলাই ইয়াতে যিখিনি ষ্টক আছে আপডেট দিবলৈ চেষ্টা কৰিলো ইয়াৰ ওপৰতো বাইক আছে আপোনালোকে যদি NS নতুন নিউ মডেলৰ বিচাৰি আছে তেতিয়াহ'লে এভেইলেবল আছে গাড়ীবিলাক আহি আছে একচুৱেলি আহি পোৱা নাই আৰু জাগাৰ অসুবিধাৰ কাৰণে ডিসপ্লে কৰিব অলপ প্ৰব্লেম হৈ আছে আপোনালোকে যদি NS 160 NS 200 নিউ মডেলৰ লাগে আমাৰ তাত এভেইলেবল আছে জাষ্ট আপোনালোকে কন্টেক্ট কৰক আৰু আহি যাওক ওকে সপ্তাহতো 7 দিন খোলা থাকিব দিন আমাৰ সদায় খোলা থাকে 7 দিন খোলা থাকে আচ্ছা সপ্তাহত 7 দিনে খোলা হ'ব যেতিয়া আহিব ইচ্ছা আপোনালোকৰ তেতিয়া আহিব পাৰিব ডিলাৰ 7 দিন খোলা থাকিব ধন্যবাদ গাইছ ভিডিঅ'টো চোৱাৰ বাবে লগ পাম নতুন এটা ভিডিঅ'তে নতুন জয়